কবিতাৰ শিৰোনাম স্বাধীন ভাৰত। দেশ এয়া নহয় বিদেশ, এনে দেশ পাম ক'ত যেনে মোৰ মাতৃভূমি ভাৰত। দেশ এয়া নহয় বিদেশ, স্বাধীন ভাৰতৰ আমি সুখ পাখি, য'ত মন ত'তেই যাওঁ উৰি। নতুন সূৰ্য উদয় হ'ল, মুখত লৈ হাঁহি, শত শত মানুহৰ কান্দোনৰ পিছত সুখৰ হাঁহি। আজি ভাৰতবৰ্ষৰ নাগৰিকৰ বাবে এক বিশেষ দিন, আজি সুখ আৰু শান্তিৰ দিন। নীল আকাশত উৰিছে জাতীয় তিৰংগা, কেঁচা তেজৰ বলিদানৰ পিছত এই স্বাধীনতা। ইংৰাজৰ অধীনৰ পৰা আজি মুক্ত আৰু স্বাধীন। আজি আমি প্ৰাণ খুলি ক'ব পাৰোঁ জয় হিন্দ। ইংৰাজক পৰাজিত কৰি ভাৰতে পালে স্বাধীনতা। হাজাৰ হাজাৰ প্ৰণাম শ্বহীদ বীৰ বীৰাংগনা।